নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ হেল্প টিপছ এণ্ড ট্ৰিক্স নামৰ মোৰ এই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম মানৱ শৰীৰৰ বাবে নিমৰ উপকাৰিতা আৰু ইয়াৰ লাভসমূহৰ বিষয়ে। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ লগতে কাষতে থকা বেল আইকনো টিপি দিব যাতে মই যেতিয়াই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে পাই যায়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে জানেনে যে নিম আমাৰ মানৱ শৰীৰৰ বাবে কিমান উপকাৰী তথা প্ৰয়োজনীয়? নিম মানৱ শৰীৰৰ উপৰিও জীৱ-জন্তুৰ ক্ষেত্ৰতো অতি লাভদায়ক। নিম প্ৰাকৃতিকভাৱে এক মূল্যৱান বনৌষধি। নিম গছৰ সকলো অংশতেই বনৌষধিৰ গুণ আছে। মানৱ শৰীৰৰ বহুতো বেমাৰৰ কাৰণে ইয়াক বিভিন্ন ৰূপত ব্যৱহাৰ কৰা হয়। আয়ুৰ্বেদ চিকিৎসা ব্যৱস্থাত নিম গছক এক উচ্চ স্থানৰ বনৌষধিৰ শাৰীত ধৰা হয়। প্ৰাকৃতিক এই বনৌষধি মানুহৰ ছালৰ সমস্যাৰ পৰা আদি কৰি শৰীৰৰ বহুতো বেমাৰৰ ঔষধ হিচাপে আয়ুৰ্বেদত গণ্য কৰা হয়। যি কি নহওক, নিম আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় সামগ্ৰী তথা বনৌষধি। ইয়াৰ দ্বাৰা শৰীৰৰ বহুতো ৰোগৰ চিকিৎসা কৰা হয়। নিমৰ দ্বাৰা চিকিৎসা কৰা বিভিন্ন ৰোগসমূহৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে ভিডিঅ'টোক সম্পূৰ্ণকৈ চাব। নিমে ডায়েবেটিছ বা ছুগাৰক সমাধান কৰে। ডায়েবেটিছ বা ছুগাৰ থকা ৰোগীৰ বাবে নিম অতি লাভদায়ক বনৌষধি। নিমে ডায়েবেটিছ বা ছুগাৰ নিয়ন্ত্ৰণত যথেষ্ট সহায় কৰে। এই বেমাৰ থকা লোকে দৈনিক ৰাতিপুৱা খালী পেটত 5 বা 6 খিলামান নিমৰ পাত চোবাই চোবাই খাব লাগে। এনে কৰিলে অতি কম সময়ৰ ভিতৰতেই ছুগাৰ বা ডায়েবেটিছ নিয়ন্ত্ৰণলৈ আহে। কিছু কিছু লোকৰ নিম পাত খালে পেটত গেছ বা গেষ্ট্ৰিকৰ সমস্যাই দেখা দিয়ে। তেনে লোকে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিহে সেৱন কৰিব লাগে। নিম জ্বৰৰ বাবে অতি লাভদায়ক। জ্বৰত ভুগি থকা লোকে নিমৰ পাত 10 বা 15 খিলামান লৈ এগিলাচমান পানীত ভালদৰে উতলাব লাগিব। উতলাৰ পাছত পানীখিনি চাকনিৰে ভালদৰে চাকি ল'ব লাগিব। এতিয়া উক্ত পানীখিনি 3 চামুচকৈ দিনটোত 3 বা 4 বাৰমান গ্ৰহণ কৰিলে জ্বৰৰ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। নিমে ছালৰ সমস্যাৰ সমাধান কৰে। ছালৰ বিভিন্ন ৰোগ যেনে খৰ, খজুৱতি, এলাৰ্জি, শুকান ছাল, ফোঁহা আদি ছালৰ বিভিন্ন ৰোগৰ বাবে ই অতি উপকাৰী বনৌষধি। নিমত যিহেতু এণ্টিবায়টিক আৰু এণ্টিফাংগেলৰ গুণ উপলব্ধ, সেয়েহে এই নিম ছালৰ সকলো বেমাৰৰ কাৰণে লাভদায়ক। ইয়াৰ ব্যৱহাৰ প্ৰণালী হিচাপে অলপমান নিমৰ পাত লৈ ভাল যতন এটাত পানীৰ সৈতে ভালদৰে উতলাই ল'ব লাগে। নিম মিশ্ৰিত উক্ত পানীখিনি অলপ ঠাণ্ডা হ'বলৈ দি সেই পানীৰে স্নান কৰিলে ছালৰ বেমাৰসমূহৰ পৰা উপকাৰিতা লাভ কৰিব পাৰিব। আনহাতে ইয়াক খাদ্য হিচাপেও গ্ৰহণ কৰিব লাগিব। বিভিন্ন ধৰণৰ ছালাড বা চাটনি আদিৰ সৈতে মিলাই ইয়াক গ্ৰহণ কৰিব লাগিব। এনে কৰিলে ছালৰ সকলো সমস্যা সমাধান হ'ব। নিম দাঁতৰ বাবে অতি লাভদায়ক। দাঁতৰ বেমাৰসমূহৰ বাবে নিমৰ ডাল অতি উপকাৰী। দাঁতৰ বিভিন্ন ধৰণৰ বেমাৰ যেনে দাঁতৰ বিষ, দাঁতত পোকে খোৱা, দাঁতৰ আলুৱেদি তেজ ওলোৱা, দাঁত কমজোৰ তথা হিলি থকা, দাঁত জিনজিনোৱা আৰু মুখৰ দুৰ্গন্ধ ইত্যাদি বেমাৰসমূহৰ বাবে অতি লাভজনক বনৌষধি। ইয়াৰ ব্যৱহাৰ প্ৰণালী হিচাপে নিমৰ আগলিৰ তথা কোমল ডাল ভালদৰে কাটি লৈ ইয়াক ব্ৰাছ হিচাপে বনাই ল'ব লাগিব। দৈনিক ব্ৰাছ খদি নিমৰ ডালে দাঁত মাজিলে উল্লেখিত সকলো ধৰণৰ দাঁতৰ সমস্যাসমূহৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব।
নিম পেটৰ পেলুৰ সমস্যাৰ সমাধান কৰে। পেটৰ পেলুৰ বাবেও ই অতি উপকাৰী। পেটত থকা বিভিন্ন ধৰণৰ পেলুক এই ঔষধে নাশ কৰে। পেটৰ পেলুৰ সমস্যাৰ বাবে নিমৰ পাত বা গুটি ভালদৰে পিচি লৈ চাটনি, চালাড আদি বিভিন্ন ৰূপত অথবা খাদ্যৰ লগত গ্ৰহণ কৰিলে অতি কম সময়ৰ ভিতৰতেই পেলুৰ সমস্যাৰ পৰা সুফল লাভ কৰিব পাৰি। নিমে ভোক নলগা সমস্যা দূৰ কৰে। ভোক নলগা সমস্যাৰ বাবে ই অতি লাভদায়ক। এই সমস্যাৰ বাবে নিমৰ পাত ব্যৱহাৰ কৰিলে ভোক নলগা সমস্যা দূৰ হ'ব আৰু খুব ভোক লাগিবলৈ ধৰিব। গেষ্ট্ৰিক থকা লোকে চিকিৎসকৰ পৰামৰ্শ লৈ সেৱন কৰিব। নিমে মহৰ সমস্যা দূৰ কৰে। গৰম দিনত মহৰ সমস্যা সৰ্বাধিক হোৱা পৰিলক্ষিত হয়। এই নিমৰ পাতযুক্ত ডাল ৰুমত ওলমাই ৰাখিলে মহৰ তাণ্ডৱৰ পৰা ৰক্ষা পাব পাৰি। আনহাতে নিমৰ পাত শুকান কৰি জ্বলালেও মহ আঁতৰি যায়। নিম কটা ঘাৰ বাবে যথেষ্ট উপকাৰী। নিমৰ পাত অলপ লৈ ভালদৰে পটাত মিহি কৰি কটা ঘাঁত লগালে ঘাঁ অতি সোনকালে শুকাই যায়। নিম চুলিৰ সমস্যাৰ বাবে অতি লাভদায়ক। চুলি সৰা সমস্যা বা উফি আদি সমস্যা হ'লে নিমৰ পাত অলপ লৈ ভালদৰে পিচি পনীয়া কৰি ইয়াৰ লগত অলপ নাৰিকল তেল মিলাই চুলিত ঘঁহিলে চুলি সৰা সমস্যা বা উফি হোৱা সমস্যাৰ পৰা সুফল লাভ কৰিব পাৰি। নিম শালমইনাৰ সমাধানৰ ক্ষেত্ৰত অতি উপযোগী। আজিকালি প্ৰায় লোকৰ মুখত শালমইনাৰ সমস্যাই বিৰাজ কৰা দেখা গৈছে। এই সমস্যাৰ বাবে নিম পাতৰ ৰসৰ সৈতে কিছু পৰিমাণৰ তুলসীৰ ৰস আৰু কিছু পৰিমাণৰ এল'ভেৰাৰ জেল মিলাই ল'ব লাগে। উক্ত মিশ্ৰিত ঔষধখিনি মুখত দৈনিক ব্যৱহাৰ কৰিলে মুখৰ শালমইনাৰ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, এয়ে আছিল মানৱ শৰীৰৰ বাবে নিমৰ উপকাৰিতা তথা লাভসমূহ। যদি ভিডিঅ'টো ভাল লাগিল, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰসমূহৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ লগতে কাষতে থকা বেল আইকনটো টিপি ল'ব, যাতে মই যেতিয়াই এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ আপলোড কৰোঁ, ইয়াৰ জাননী অতি সহজতে পাই যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।